এদিন চাবি মানে বস্তু কিনি দিব পাৰিলে হে নারিগ নহলে যায় শ্বশুর বাড়ি হেল্লো গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল আর বহুত দিন পিছত লগ পাইছো নে কি কয় তো ভাবিলো ভিডিও এটা বনাও বহুত দিন বনোৱা নাই গা চা ভাল নাই ইমান আর পুরা কাঁধ হয়ে আছে দেখিছে নয় ডিঙি টেপুর মারি মেলি থব লগা হয়েছে আর সেদিনাখনি শ্যুটিং ভিডিওটো চাই কেনে পালে সকলোৱে নকলে নহয় আকৌ আৰু আজি অলপ কাম কেইটামান আছে সেইকেইটাকে দেখাও বেলেগেতো কণ্টেণ্ট নাই আৰু সদায় মানে এনেকে থাকিলেতো নহ'ব ন আৰু মানে একো নিদিলে চেনেলটো অলপ ডাউন ডাউন নিচিনা হৈ যায় তো ভাবিলোঁ আজি এটা ভিডিঅ' বনাওঁ আৰু আপলোড দিম আৰু আপোনালোকে দেখিবই ন তেতিয়া আৰু বিশেষকৈ এটা কথা কি হ'ল এতিয়া মানে এইকেইদিন ইমান ভাল কণ্টেণ্ট নাই কেইদিনমানৰ পিছততো পিকনিক ছিজন আহিব ন তেতিয়া জলে তলে যাম চালিয়া চালিয়া জেগাত যাম আৰু মজা মজা কণ্টেণ্ট দেখিবলৈ পাব কেইদিনমানৰ পিছত আৰু কেইদিনমান অকল ৱেইট কৰক কেইদিনমান ৱেইট কৰক ভাল ভিডিঅ' আহি আছে অতি সোনকালে আৰু ধামাকা হ'ব মানে এইবাৰ একদম ধামাকা তো এতিয়া মই ঘৰলৈ যাওঁ তাৰপিছত ৱাইফৰ লগত বজাৰ কেইটামান কৰিব যাব আছে কিবা কিবি আনিব আছিল তাইৰ তো বলকচোন আগে ঘৰলৈ যাওঁ হয়নে ঘৰলৈ যাওঁ তাৰপিছত বাকীখিনি দেখাই আছোঁ সকলোবিলাক তো বলক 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 জলদি বলক ভিডিঅ'টো আৰম্ভ কৰিছিলোঁহে মানে এতিয়া পিছত হ'ব বা মোবাইলতে কৰিছোঁ তো গাইজ এতিয়া মানে পটককৈ মই আমাৰ এখেতৰ লগত আহোঁগৈ চেপনৰ পৰা আৰু মানে কেইটামান বজাৰ কৰিব লাগিব কাৰণ এইভাগৰ লগৰ এজনী ভাগৰ বিয়া আছে এইকেইদিনতে সেইকাৰণে এতিয়া বজাৰ কেইটামান কৰি আহোঁগৈ আৰু বিশেষকৈ মানে কাৰণ এটা কি হ'ল এতিয়াতো মোক দেখাত কেনেকুৱা লাগিছে এতিয়া মানে পটককৈ মই ড্ৰেছ চেছ চেঞ্জ কৰি পিনে অলপ হিৰো নিচিনা হৈ যাওঁ আৰু এইভাগৰ লাজ চাজ ভাগিলে বাৰু কিবা এটা কৈ দিয়াচোন এতিয়া নাই ভঙা লাজ মই লাজটো ভাগিলে বুলি আহিছিলোঁ কওঁ হয়নে সেইদিনাখন ইমান ডাঙৰ শ্বুটিং এটা হৈ গৈছে আৰু মই বোলো লাজ চাজ ভাগিলে চাগে আৰু সেইকাৰণে বোলো ভিডিঅ'ত পটককৈ কিবা এটা ক'ব বুলি ভাবিছিলোঁ লাজটো পকাৰে তো এতিয়া মই পটককৈ ওলাই লওঁগৈ আৰু চাব তাৰপিছত আকৌ একদম ড্ৰেছ চেঞ্জ কৰাৰ পিছত হিৰো আৰু মই এটা হিৰো তো সোনকালে ওলাই লওঁগৈ নহ'লে একদম ঠাণ্ডা লাগিব তো এখেত ওলাই ৰেডি হৈ আছে কাৰণ মহিলা সন্থাটোক মানে আগেই উলিয়াবলৈ বহুত কোচিছ কৰি ল'ব লাগে জানেনে মানে আপুনি বিয়া পাতিলে গম পাব নহ'লে মানে কি হয় গম পাইছেনে আপোনাৰ ৰৈ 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 এমনি লাগি যাব মানে সেইকাৰণে মহিলা সন্থাটোক প্ৰথমতে উলিয়াই ল'ব লাগে তাৰপিছত নিজে ওলাব লাগে হয়নে নহয় কথাটো কিমান দেৰি লাগে আকৌ দে কেনে লাগে আৰু এক মিনিট মানে এঘণ্টা আৰু তো এতিয়া মই হাউতকৈ যাওঁ হাউতকৈ আহোঁ ওলাই লওঁ মজাকৈ তো মই হাউতকৈ ওলালোঁ হাউতকৈ আহিলোঁ আৰু ফটোগ্ৰাফাৰ আমাৰ জুমনৰ সৈতে বৰকক ফটো মাৰিবৰ কাৰণে সি আকৌ ৰেডি হৈছে বিশেষকৈ মানে সি বহুত মজা মজা ফটো মাৰে সেইকাৰণে আপোনালোকে ইয়াক কণ্টেক্ট কৰিব অলপ ডাঙৰ হোৱাৰ পিছত তো ডিছক্ৰিপশ্যনত সকলোবিলাক মোৰ নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পূৰা মানে ফটোগ্ৰাফাৰ বনাই দিছে বৰকে ইয়াক মানে বহুত সৰুতে ইয়াক বৰবাদ পথলৈ ঠেলি দিলে আৰু তো এতিয়া আমি ওলালোঁ আৰু এতিয়া যাওঁ ডাইৰেক্ট বজাৰত লগ পাই আছোঁ তো এতিয়া আমি আহিলোঁ বজাৰৰ পৰা আহিলোঁ বজাৰ কৰিলোঁ আৰু সেইদিন চাবি মানে বস্তু কিনি দিব পাৰিলেহে নাৰিগ নহ'লে যায় শ্বশুৰ বাৰী কথাটো মানে বুজিছে নাই ডেমালে কৈছোঁ আৰু আহি পিনে লাহে লাহে আহিলোঁ ঠাণ্ডা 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 লাগিছে যে সেইকাৰণে আহি আছোঁ লাহে লাহে এতিয়া আৰু এইপিনে আমাৰ গাঁওখন পালোঁহি এই নদীখন পাৰ হোৱাৰ পাছতে মানে এখন আমাৰ গাঁওখন ষ্টাৰ্ট হয় এডোখৰ পৰা আৰু এতিয়া ঘৰলৈ যাওঁ আৰু আন্ধাৰো হৈ আহিছে লাহে লাহে দি নেক্সট ডে হেল্ল' গাইজ আৰু আজি হৈছে ভিডিঅ'টো পুনৰ ছেকেণ্ড দিন আৰু আজি মানে ওলাইছে আৰু বিয়াখন আছিলে কৈছিলোঁ যে বিয়াখনলৈ যায় আৰু মোৰ মৰাণত কাম কেইটামান আছিলে আৰু বিশেষকৈ মানে কামকেইটা হ'ল যে মোৰ ফোনৰ বেটেৰীটো একদম পূৰা ডেড হৈ গৈছে মানে সেইকাৰণে মই বেটেৰীটো লগাব লাগিব আৰু তেখেত যায় বিয়ালৈ বিয়া খাইগৈ আৰু খাওকগৈ অকলে অকলে যায় আৰু এতিয়া মই গৈ আছোঁ আৰু এইফালে তো গৈ থাকোঁ এতিয়া গাইজ এতিয়া মই ৱাইফক নমাই ল'লোঁ ইয়াত লগৰজনীৰ ঘৰত আৰু তাই যাব লগৰজনীৰ লগত আৰু এতিয়া মই যাওঁ মোৰ যিকেইটা কাম আছে সেইকেইটা কৰি মেলি তাৰে ঘৰ যাওঁ আজি তো আজি এনেকুৱাই হৈছে আৰু ভিডিঅ' দেই বেয়া চাই নাপাব আপোনালোকে approximately 10 hours later তো এতিয়া হোমেন ঘৰলৈ আহিলোঁ এতিয়া মজা বস্তুটো দেখা আপোনালোকে চাব দেই ৰ'ব এক ছেকেণ্ড ৰ'ব এইফালে চাওক দেখিছে না মুগাল এটা পুৰা চফা কৰি আছে এইপিনে হোমেনৰ দেউতাক হয় আৰু এইপিনে নাখাই দিয়ক এইখিনি চাওক আৰু অলপ পিছত মানে এইখিনি মজাকৈ বনোৱা হ'ব মই আৰু এইজনে মানে খাব নহওঁ কেলৈ জানে খাই দিলে মানে একদম পূৰা মানে গাত পূৰা খজুৱতি হৈ যায় এলাৰ্জি হৈ যায় মানে এলাৰ্জি হৈ যায়
কিন্তু আমি বনাব মানে মজাকে বনাওঁ যোনকেইটা নাখাওঁ মানে সেইকেইটাই বনাম এইখিনি কিন্তু আমি খাব নোৱাৰো মানে খাব নোৱাৰিলেও কি হ'ব বনাবতো পাওঁ হয় নাই সেইকাৰণে বনাব লাগিব আৰু এইপিনে আলহী আহিছে এইপিনে এইজন খাবা এইজনে খাব এজন ধুনীয়াকে খাব হুমেনে খাব সকলোবিলাকে খাব কিন্তু সকলোৱে খাব মানে আমাৰ দুটা ভাই সকলোৱে খাব তো আমি এইখিনিয়ে বনাম আৰু এতিয়া বেলেগকে আমি বেলেগ ব্যৱস্থা কৰিব লাগিব আমাৰ কাৰণে তো এতিয়া বনোৱালৈকে চাই থাকিব নেকি কয় এইপিনে এইপিনে মানে মাখনাই মানে এইপিনে বনালে এইখিনি নোখোৱা মানুহে বনাইছে যদি কেনেকুৱা সোৱাদটো হ'ব গম পাইছোঁ আগে এইপিনে এইপিনে মুগাল এটা বনাইছে পুৰা মজাকৈ বনাই আছে মজা বুলি মানে ভিডিঅ'টোত মানে মজা বুলি কৈছোঁ আৰু সোৱাদটো আমি গম পাম যেনেকুৱা মই নাই গম নাপাওঁ দেই সিহঁতিকেইটাই গম পাব চাগে যোনকেইটা খায় সিহঁতি গম পাব তো মই গম নাপাওঁ কিন্তু নোখোৱা মানুহ এটা বনাইছে যদি আৰু কেনেকুৱা হ'ব সেইটো আপোনালোকেতো গম পাইছে চাগে আৰু ন তো এতিয়া এইপিনে ধুনীয়াকৈ বনাই আছে আৰু দেখিবলৈ ধুনীয়া লাগিছে যেতিয়া ভালেই হ'ব আৰু এইপিনে এইজন আঁতৰি আহিছে এইপিনে তিলৈ পৰা আহিছে মানে মোৰ ৱাইফৰ ঘৰ একদম ওচৰে আৰু এওঁ আৰু আগতে কলেজত লগতে পঢ়া এনে দাইটি দাই এনে মাইনা আৰু এই দুটা মাইনা এই দাইটি দাই কৈ পিনে চৰি দেই আৰু এই তো এতিয়া আপোনালোকে চাই দিব কিবা খোৱা দেখাম আৰু খোৱা মানে এতিয়া সেইখিনি খোৱাটো নেদেখাওঁ বেলেগ কিবা খালে মানে দেখাম আৰু দেই আপোনালোকে চাই থাকিব আৰু তেতিয়া কেনেকুৱা হয় আৰু ভিডিঅ'টো হয়নে নহয় তো সিহঁতি লাষ্ট কৰি পিনে সেইপিনে দূৰলৈ আঁতৰি আছে এইখিনি এতিয়া বনি মেলি হৈ গ'ল এতিয়া খোৱাহে কথা আৰু গাইজ আজি এতিয়া আমি মৰাণৰ পৰা আহিছোঁ আৰু কালিয়ে যোৱা এইগৰাকী কালিয়ে যোৱা এগৰাকী বিয়া খাই মেলি একদম আহিবই পৰা নাছিলে ঘৰলৈ আৰু এতিয়া গৈ পেলাই মই লৈ আহিলোঁগৈ আৰু এতিয়া এইপিনে চেপনৰ ওচৰে পালোহি দেখিছে নহয় তো এতিয়া আমি ঘৰলৈ যাওঁ আৰু ইয়াৰ পাছৰ ভিডিঅ' যোনডোখৰ হ'ব মানে এইডোখৰ বেলেগ এডোখৰ জেগালৈ যাম আপোনালোকে তাৰ ভিডিঅ'টো চাব নে কি কয় তো মই ইমানো ভালকৈ ভিডিঅ' চিডিঅ' বনাব নাজানো আমি এতিয়া নতুন নতুন মানুহ ন তো যিমান পাৰে আপোনালোকে চাব আৰু আৰু মুখত অলপ তামোল অকণ খাইছোঁ দেই আৰু পুৰা কথা কওঁতে সেইকাৰণে মানে চাকাত চাকাত বজি আছে তো এতিয়া ঘৰ পালোহিয়ে আমি চেপন পোৱাহি মানে ঘৰ পোৱা একে কথা নহয় জানো তো এইপিনে এতিয়া গৈ থাকোঁ তো ভিডিঅ'টো চাই কেনে পালে জনাব যদি ভাল পায় তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন কৰিছে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ বাই বাই।